আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপিটো মই আজি আপোনালোকক এনেকৈ আমেদি বৰফি বনাই দেখুৱাম একদম সিম্পল ৰেচিপি আমৰ বৰফি আৰু আপোনালোকক মই একদম সিম্পলভাৱে সহজভাৱে আজি আপোনালোকক বনাই দেখুৱাম আৰু যেহেতু এটা গৰমৰ সিজন প্ৰচুৰ পৰিমাণে আম যেহেতু পোৱা যায় তাৰ কাৰণে ভাবিলোঁ মই আপোনালোকৰ লগত এই আমৰ এই বৰফি এটা ৰেচিপি শেয়াৰ কৰোঁ আৰু আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিব আৰু আপোনালোকে এই ৰেচিপিটো সম্পূৰ্ণ চাব তেতিয়া গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছোঁ আৰু আপোনালোকে মোৰ এই ৰেচিপিটো চাই যদি ভাল পায় তেতিয়ালে এটা লাইক কৰিব আৰু এটা লগতে সাবস্ক্ৰাইব কৰিব আহক এতিয়া বেছি দেৰি নকৰি ৰেচিপিটো আমি আৰম্ভ কৰোঁ আমৰ এই ৰোল মিঠাই বনাবৰ কাৰণে মই এনেকৈ লৈ আছোঁ আম এনেকৈ ধুনীয়া পকা আম লৈ লৈছোঁ চাওক একদম ধুনীয়া পকা আৰু মিঠা আম ল'ব তেতিয়া মানে খাব ভাল হ'ব আৰু এতিয়া মই এনেকৈ ধুনীয়াকৈ ধুই লৈছোঁ আৰু ইয়াৰ বাকলিখিনি মই এনেকৈ গুচাই ল'ম যেহেতু এটা গৰমৰ সিজন আম বহুত পৰিমাণে পোৱা যায় সেইটো কাৰণে মই ভাবিছোঁ আজি এই আমৰ ৰোল মিঠাই আপোনালোকক বনাই দেখুৱাওঁ আৰু এনেকুৱা সিজনতে যদি এনেকুৱা বস্তু আমি বনাই নাখাওঁ তেতিয়াতো আৰু আন সিজনত আমি এইবিলাক নাপাওঁ আৰু এনেকুৱা আমেদি বহুত ধৰণৰ মিঠাই ৰেচিপি বনোৱা হয় দোকানত বহুত মিঠাই পোৱা যায় এনেকৈ আমৰ ৰোল বা আমেদি বহুত মিঠাই এনেকৈ বহুত বনায় তাৰ কাৰণে ময়ো আজি ভাবিছোঁ আপোনালোকক আমৰ এই ৰোলটো বনাই দেখুৱাওঁ একদম সহজ ৰেচিপি বেছি টান ৰেচিপি নহয় এনেকৈ মই ধুনীয়াকৈ এইখিনি কাটি লৈ আছোঁ আমৰ এই ৰোল মিঠাইটো খাবৰ কাৰণে চবেও ভাল পাব ডাঙৰ হওক সৰু ল'ৰা ছোৱালীৰ কাৰণে খুব ভাল মানে বস্তু যেহেতু আম খুব ভাল পায় আৰু প্ৰচুৰ পৰিমাণটো আম মানুহৰ ঘৰত এতিয়া বৰ্তমান আহিয়ে থাকে তেনেকৈ আপোনালোকে বনাই চাব মোৰ এই ৰেচিপিটো আজি যেনেকৈ মই দেখুৱাম আম মই এনেকৈ কাটি ল'লোঁ চাওক আৰু মই এতিয়া এনেকৈ মিক্সি এটা গ্ৰাইণ্ডাৰ লৈ লৈছোঁ ইয়াত মই এতিয়া মিক্সি জাৰত মই গোটেইখিনি দি মই এইখিনি পিচি ল'ম এনেকৈ মই আমখিনি ধুনীয়াকৈ পিচি ল'লোঁ এতিয়া মই এনেকৈ কেৰাহী এটা বহাই লৈছোঁ আৰু কেৰাহীত মই এতিয়া এই আমখিনি দি দিম গোটেইখিনিও এনেকৈ আমখিনি দি মই এইখিনি অকণমান সময় এনেকৈ গেছত ধুনীয়াকৈ ভাজি ল'ম আৰু মই এনেকৈ ডাঙৰ চামুচ দি 5 চামুচ চেনি লৈ লৈছোঁ চেনিখিনি মই ইয়াত দি দিম চেনিখিনি দি মই এইখিনি আৰু অকণমান সময় ভালকৈ ভাজি ল'ম আৰু মই এনেকৈ দি আছোঁ এনেকৈ পাউডাৰ গাখীৰ মই 1 কাপ লৈ লৈছোঁ এইখিনি মই ইয়াত দি দিম আৰু গেছটো আপোনালোকে কমাই ল'ব গেছ কম কৰি এইখিনি আপোনালোকে এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু মই লৈ আছোঁ এনেকৈ নাৰিকলৰ গুড়ি শুকান নাৰিকলৰ গুড়ি মই এনেকৈ লৈ লৈছোঁ মই এইটো কিনা নাৰিকলৰ গুড়ি লৈছোঁ আপোনালোকৰ ঘৰত যদি এনেকুৱা শুকান নাৰিকল থাকে তেতিয়াহ'লে আপোনালোকে মিক্সিত পিচি ল'ব পাৰিব মই ইয়াত ডাঙৰ চামুচ দি 5 চামুচ লৈ লৈছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম এনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ চাওক গোটেইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ এনেকৈ মই 10 মিনিটমান ভাজি ল'লোঁ আৰু এইখিনি মোৰ ধুনীয়া গোটা হৈ আহিছে আৰু চাওক মোৰ কেৰাহীৰ পৰা এনেকৈ ধুনীয়া এৰাই গৈছে আৰু এনেকৈ মই লৈ আছোঁ আগতে মই গৰম গাখীৰত কেশৰ মিলাই থৈ দিছিলোঁ এনেকৈ কেশৰৰ এনেকৈ মই অকণমান গাখীৰ দিয়াত দি দিছোঁ এইখিনি দিলে মানে ধুনীয়া এটা কালাৰ হয় আৰু এটা চেণ্ট হয় ধুনীয়া দি মই এইখিনি ভালকৈ এনেকৈ মিক্স কৰি ল'ম আপোনালোকৰ হাতত যদি কেশৰ নাথাকে তেতিয়াহ'লে আপোনালোকে নিদিলেও হ'ব আৰু মই এনেকৈ বজাৰৰ নিচিনা ধুনীয়াকৈ কালাৰ হোৱা কাৰণে দেখিব মানে ৰেড ফুড কালাৰ মই এনেকৈ অকণমান ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি এনেকৈ মানে আমৰ কালাৰ ৰাখিব বিচাৰে তেতিয়াহ'লে আপোনালোকে নিদিলেও হ'ব আৰু এনেকৈ মই ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম আৰু মই দি আছোঁ এনেকৈ ইয়াত 1 চামুচ ঘিউ মই ইয়াত বেছি ব্যৱহাৰ নকৰোঁ 1 চামুচে দিছোঁ দি মই এইখিনি আকৌ ভালকৈ এনেকৈ মিক্স কৰি ল'ম আৰু চেণ্টৰ কাৰণে দি আছোঁ মই এনেকৈ এলাইচি পাউডাৰ দি পেলাই মই এইখিনি গোটেইখিনি এনেকৈ মিক্স কৰি লৈছোঁ চাওক আৰু যেতিয়ালৈকে এইখিনি মোৰ কেৰাহীৰ পৰা ধুনীয়াকৈ মানে নেৰাই তেতিয়ালৈকে মই এইখিনি অকণমান সময় ভাজি থাকিম আৰু এইখিনি ভাজোতে এটা ধুনীয়া চেণ্ট ওলাইছে মানে ভাল লাগিছে চেণ্টটো বৰ ধুনীয়া ওলাইছে আমৰ আৰু মানে এলাইচি পাউডাৰ ধুনীয়া চেণ্টটো ওলাই আহিছে ইয়াৰ পৰা আৰু এইখিনি চাওক মই এনেকৈ অকণমান সময় ধুনীয়াকৈ ভাজি লৈছোঁ আৰু মোৰ লাহে এনেকৈ কেৰাহীৰ পৰা এৰাইছে আৰু লাহেকৈ আৰু মই এনেকৈ অকণমান সময় ভাজি ল'ম এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ এনেকৈ ভাজি ল'লোঁ আৰু দেখিছে মোৰ ধুনীয়াকৈ কেৰাহীৰ পৰা এইখিনি এৰাই গৈছে মোৰ এইখিনি মানে হৈ গৈছে
আৰু আপোনালোকৰ ওচৰত মোৰ এইখিনিতে এটা অনুৰোধ, মোৰ এই ৰেচিপিসমূহ যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মোৰ ৰেচিপিসমূহ আপোনালোকে বেছিকৈ মানুহৰ সকলোৰে লগত শ্বেয়াৰ কৰিব। আৰু এয়া চাওক মই এনেকৈ ধুনীয়াকৈ এইখিনি ভাজি ল'লোঁ আৰু এইখিনি ভাজোঁতে মই গেছৰ জুই একদম বেছিকৈ দিয়া নাছিলোঁ, মানে কমকৈ দি থৈ দিছিলোঁ। কমকৈ দি মই এইখিনি এনেকৈ ভাজি ল'লোঁ। এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ আৰু গোটেইখিনি মোৰ একেলগ হৈ গৈছে চাওক গোটেইখিনিও। আৰু আপোনালোকে এইখিনি হোৱা বুলি কেনেকৈ গম পাব, এনেকৈ অকণমান ল'ব আৰু লৈ চাব হাতত, চাওক একদম আঙুলিত লগা নাই, মানে এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এইখিনি গেছ বন্ধ কৰি এইখিনি মই নমাই ল'ম। আৰু মই এতিয়া এনেকৈ লৈ আছোঁ এখন বাটাৰ পেপাৰ আৰু বাটাৰ পেপাৰৰ ওপৰত দি আছোঁ মই এনেকৈ তেল। মই তেল বা আপোনালোকে এনেকৈ ঘিউ ব্যৱহাৰ কৰিব পাৰিব। মই কিন্তু ইয়াত ঘিউ ব্যৱহাৰ কৰিছোঁ। মই ঘিউ দি এইখিনি ধুনীয়াকৈ এনেকৈ মানে গোটেইখন বাটাৰ পেপাৰত লগাই ল'ম ঘিউ। এতিয়া মই এনেকৈ এখন পলিথিনত এনেকৈ মই ঘিউ সানি লৈছোঁ। আপোনালোকে পলিথিন বা বাটাৰ পেপাৰো ল'ব পাৰিব। আৰু মই এইখিনি ইয়াত লৈ লৈছোঁ চাওক, এই আমৰ এই মিশ্ৰণখিনি এইখিনি মই ইয়াত লৈ লৈছোঁ আৰু হাতেদি মই এইখিনি অকণমান সময় এনেকৈ হাতেদি এনেকৈ ধুনীয়াকৈ কৰি লৈছোঁ আৰু এনেকৈ ধুনীয়াকৈ কৰি লৈছোঁ চাওক। এইখিনি মোৰ অকণমান ঠাণ্ডা হৈ গৈছে, বেছি ঠাণ্ডা হোৱালে এইখিনি নাৰাখোঁ, অকণমান ঠাণ্ডা হোৱালে এইখিনি ৰাখিম। এনেকৈ বেলি ল'লোঁ মই ধুনীয়াকৈ ডাঙৰকৈ। আৰু মই দি আছোঁ এনেকৈ ইয়াত পেষ্টা আৰু বাদাম মই এনেকৈ দি লৈছোঁ ইয়াত। আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুট দিব পাৰিব। মই পেষ্টা আৰু আলমণ্ড বাদাম ইয়াত দি লৈছোঁ। আৰু মই এতিয়া এইখিনি এনেকৈ লাহে লাহে মই মেৰিয়াই থাকিম। এনেকৈ মেৰিয়াম আৰু হাতেদি এনেকৈ ধুনীয়াকৈ কৰি থাকিম আৰু পলিথিনখন মই এনেকৈ এৰুৱাই যাম আৰু লাহেকৈ দীঘলকৈ ৰোল কৰি ল'ম। একদম ধুনীয়া টানকৈ কৰিব লাগিব। আৰু দেখিছে মই এনেকৈ ৰোল কৰিছোঁ আৰু পলিথিনখন মই এৰুৱাই দিছোঁ। এতিয়া এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি ৰোল কৰি ল'লোঁ চাওক। এতিয়া মই এই পলিথিনখন দি এইখিনিত ধুনীয়াকৈ মেৰিয়াই ল'ম। এনেকৈ মই গোটেইখিনি পলিথিন দি মেৰিয়াই ল'ম আৰু মই এইখিনি অকণমান সময় ফ্ৰিজত, মানে 1 ঘণ্টাৰ কাৰণে মই এইখিনি ফ্ৰিজত ৰাখি দিম ধুনীয়া, তেতিয়া ছেট হৈ যাব। তাৰপিছত আপোনালোকক কাটি আজি দেখুৱাম ধুনীয়াকৈ এই আমৰ ৰোল বৰফি। একদম দোকানৰ নিচিনাই লাগিব খাবৰ কাৰণে আৰু চাবলৈও ঠিক তেনেকৈয়ে লাগিব দোকানৰ নিচিনাই। আৰু এইখিনি মই এতিয়া থৈ দিম ফ্ৰিজত। এতিয়া মই এনেকৈ চাওক 1 ঘণ্টাৰ পিছত মই এইখিনি লৈ আহিলোঁ আৰু চাওক মই খুলি দেখুৱাই আছোঁ। দেখিছে কি ধুনীয়া, একদম দেখিবলৈ ধুনীয়া হৈছে। আৰু ইয়াৰ পৰা লাগিব খাবৰ কাৰণে আমৰ একদম ধুনীয়া এটা চেণ্ট আৰু খাবলৈও খুব টেষ্টি হ'ব। আৰু ইয়াৰ ওপৰত আপোনালোকে সজাবৰ কাৰণে ধুনীয়াকৈ ইয়াত নাৰিকলৰ গুড়ি দিব পাৰিব, নহ'লে ইয়াত আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুট ইয়াত ব্যৱহাৰ কৰিব পাৰিব। আৰু মই একদম দোকানৰ নিচিনা দেখিবৰ কাৰণে, ভাল হ'বৰ কাৰণে মই ইয়াত লগাই আছোঁ চান্দি পেপাৰ। এনেকৈ মই ইয়াত চান্দি পেপাৰ দিম। এনেকৈ মই ধুনীয়াকৈ লগাই ল'লোঁ চাওক, দেখিব একদম ধুনীয়া হৈছে। আৰু মই এতিয়া আপোনালোকক কাটি দেখুৱাই আছোঁ। আৰু এনেকৈ মই লৈ আছোঁ মানে কাগজ, আৰু কাগজ দি ধৰিলে মানে এনেকৈ চান্দি পেপাৰখিনি উঠি নাহে। আৰু এনেকৈ মই কাটি ল'ম, একদম লাহে লাহে কাটিব লাগিব, নহ'লে এইখিনি ভাঙি যাব বা বেয়া হৈ যাব। এনেকৈ মই কাটি লৈছোঁ চাওক, দেখিবলৈ একদম ধুনীয়া হৈছে, দেখিছেনে? একদম ধুনীয়া হৈছে চাওক দেখিবৰ কাৰণে। আৰু মই এনেকৈ গোটেইখিনিও কাটি ল'ম। এনেকৈ দেখিছে আপোনালোকক মই একদম ধুনীয়াকৈ সজাই আপোনালোকক দেখুৱাইছোঁ, দেখিবলৈ একদম ধুনীয়া হৈছে চাওক।
একদম ধুনীয়া হৈছে মানে একদম কি ক'ম আৰু মানে আপোনালোকক ওচৰত দেখুৱাইছোঁ চাওক ইয়াৰ লুকিং আৰু দেখিবলৈ কি ধুনীয়া আপোনালোকে এনেকৈ বনাব আৰু খাব খাই খুব ভাল লাগিব যিহেতু এটা আমৰ সিজন কৈছোৱে এতিয়া এই বস্তু আপোনালোকে বনাই খালেহে তেতিয়া খাব পাৰিব নহলে আমৰ সিজন গুচি গ'লেতো আৰু খাব নাপায় আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেন্ট কৰি জনাব আৰু মোৰ ৰেচিপিটো ভাল লাগিলে এটা লাইক আৰু এটা সাবস্ক্ৰাইব কৰিব আৰু মই আপোনালোকক এক টুকুৰ ভাঙি দেখুৱাই আছো চাওক আৰু মই আপোনালোকক এক টুকুৰ ভাঙি দেখুৱাই আছো চাওক দেখিছে একদম ধুনীয়া আছে ইয়াৰ ভিতৰত ড্ৰাই ফ্ৰুট দিছিলো ড্ৰাই ফ্ৰুটখিনি একদম ধুনীয়া হেৰি হৈ গৈছে চাওক আৰু আপোনালোকে এনেকৈ বনাব আৰু বনাই খাই কেনেকৈ পালে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ